নমস্কাৰ, মই আছিলে বিনয় কাশ্যপ। আজি আমি জানিম যে গোচৰৰ সময়ত ৰবি দেৱতা যদি 5th হাউচৰ মাজেদি ভ্ৰমণ কৰি থাকে কেনেকুৱা ধৰণৰ ৰিজাল্ট আহিব। বাৰে বাৰে কওঁ যে কুণ্ডলী যদি ইভেন্ট চাব লাগে আমি জন্ম কুণ্ডলীখন চাব লাগিব, তাৰপিছত দশা অন্তৰ্দশা, তাৰপিছত যেতিয়া গ্ৰহবিলাকৰ প্ৰত্যেক বছৰত কেনেকুৱা ফল দিব সেইটো বিষয়ে জানিব হ'লে আমি ট্ৰেনজিট চাব লাগিব। আমি লগ্নৰ পৰা ট্ৰেনজিট চাই আছো। লগ্নৰ পৰা 5th হাউচত যেতিয়া ট্ৰেনজিট কৰিব ৰবি দেৱতাই কেনেকুৱা ধৰণৰ পৰিণাম আহিব। আমাৰ টপিকটো হ'ল কি সান ট্ৰেনজিট ফ্ৰম দা লগ্ন। ঠিক আছে, চাওক আমি বাৰে বাৰে কৈছো, আমি জানো যে সূৰ্য দেৱতা এটা ৰাশিত 30 থাকে। ঠিক আছে, আমাৰ টপিকটো হ'ব আজি টপিকটো সান ইন 5th হাউচ ডিউৰিং ট্ৰেনজিট। সান ইন 5th house during transit. ঠিক আছে, আমাৰ এইটো হ'ল আজিৰ টপিক। ইয়াতে আমি জানো যে সূৰ্য দেৱতা এটা ৰাশিত 30 দিন থাকে। সাইন ঠিক আছে, তো 30 days সূৰ্য দেৱতা এটা ৰাশিত থাকে। এইটো বস্তু মনত ৰাখিব, 12টা ৰাশিত 12 মাহত এটা কমপ্লিট চাৰ্কেল ৰবি দেৱতাই কমপ্লিট কৰে। ঠিক আছে, এই 30 দিনত জাতক বা জাতিকা কেনেকুৱা ৰিজাল্ট পাব। ফাৰ্ষ্টতে আমি জানিব লাগিব যে সূৰ্য দেৱতা কি ভাৱৰ অধিপতি হলে শুভ ফল দিয়ে, ক'ত কেনেকুৱা ভাল ৰিজাল্ট দিব, ক'ত বেয়া ৰিজাল্ট দিব, সেইটোৰ ভিতৰত জানিব লাগিব। ক'ত ক'ত ভাল ৰিজাল্ট দিয়ে 1, 5, 9, 4, 10 এইকেইটা ভাৱৰ যেতিয়া সূৰ্য দেৱতা অধিপতি হ'ব আৰু যদি 5th হাউচৰ মাজেদি ট্ৰেনজিট কৰিব ই শুভ ফলদায়ী হয়। কাৰণ কিয় কেন্দ্ৰ ত্ৰিকোণৰ অধিপতি হয়। তাৰপিছত যদি উচ্চ হয় এক্সল্টেড উচ্চ যদি হয় আৰু শুভ গ্ৰহৰ লগত যদি জুতি বান্ধি থাকি শুভ ভাৱত থাকি 5th হাউচত যদি ট্ৰেনজিট কৰে তেনেহলে শুভ ফলদায়ী হয়। উইথ গুড প্লেনেট, এটা শুভ ফলদায়ী হ'ব। ঠিক আছে, আৰু অশুভ ফলদায়ী কেতিয়া হ'ব যদি 6, 8, 12 ভাৱত হয়, যদি অৱস্থাত যদি থাকে। ঠিক আছে, ডেবিলিটেড যদি হয়, লগতে কনজাংশন ৰবি দেৱতা ইয়াতে নিগেটিভ ৰিজাল্ট দিব যদি 5th হাউচৰ মাজেদি পাৰ কৰে। কি কি নিগেটিভ ৰিজাল্ট দিব এইটোৰ ওপৰত চাওক। আমি মেঘ লগ্নৰ ৰেফাৰেন্স হিচাপে লৈ আছো, আপোনালোকে লগ্ন যিকোনো ল'ব পাৰে, হাউচ হ'ব। সদায় মনত ৰাখিব লগ্ন প্ৰথম ভাৱ হ'ব। আমি মেঘ লগ্নৰ ৰেফাৰেন্স লৈ আছো। সান 5th হাউচত যদি ভ্ৰমণ কৰে কেনেকুৱা, যদি শুভ ভাৱৰ অধিপতি হয়, উচ্চ হয় বা শুভ গ্ৰহত জুতি বান্ধি যদি 5th হাউচত যদি ভ্ৰমণ কৰে তেনেহলে তেনে জাতক বা জাতিকাৰ যেতিয়া ট্ৰেনজিটত 5th হাউচৰ মাজেদি পাৰ হৈ থাকিব তেতিয়া এটা সুস্থ মাইণ্ড দিব, ষ্টেবল মাইণ্ড দিয়ে জাতক বা জাতিকাক। ঠিক আছে, লগতে গুড এক্টিভিটিজ আৰু পাৰফৰ্ম, ভাল ভাল কৰ্ম কৰিব, নিজৰ কাৰণে কৰিব, আৰু লগতে যিকোনো কৰ্মত সাকসেস পাব তেনে জাতক বা জাতিকাই। আৰু স্বাস্থ্য ভালে থাকিব আৰু উৎসাহ বৃদ্ধি হ'ব তেনে জাতক বা জাতিকাৰ যদি শুভ ফলদায়ী গ্ৰহ হয় 5th হাউচৰ মাজেদি যদি ভ্ৰমণ কৰি থাকে ট্ৰেনজিটৰ সময়ত লগ্নৰ পৰা। আৰু ঠিক এই ৰবি দেৱতা যদি পাপ প্ৰভাৱত 6, 8 ভাৱৰ অধিপতি হয় বা
নিজ অৱস্থাৰ পৰা বা ইভিল প্লেনেটৰ লগত যদি জুতি বান্ধি যদি 5th হাউসত ভ্ৰমণ কৰে লগ্নৰ পৰা ট্ৰেনজিটৰ সময়ত তেনেহলে সন্তানৰ স্বাস্থ্যৰ কাৰণে চিন্তনীয় বিষয় হৈ পৰে লগতে মেডিচিনৰ নামত টকা পইচা খৰচ হয় ঔষধৰ নামত টকা পইচা খৰচ হয় মাইন্ড যেটো হয় মন সুস্থ নাথাকে মাইন্ড ষ্টেবল নহয় তেনে জাতক বা জাতিকাৰ হাজবেণ্ড আৰু ওয়াইফ দুটাই খুব এগ্ৰেছিভ হয় কাজিয়া পেছাল লাগে যদি ৰবি দেৱতা পাপ প্ৰভাৱত 5th হাউসত যদি ভ্ৰমণ কৰে ডিউৰিং ট্ৰানজিট ঠিক আছে কাৰণ কি ৰবি দেৱতা গ্ৰহৰ ৰজা আৰু সেই ৰজাই যেতিয়া ত্ৰিকোণত ভ্ৰমণ কৰিব ঠিক আছে 5th হাউসত ভ্ৰমণ কৰিব যদি 5th হাউসত ত্ৰিকোণ হয় যদি শুভ ভাৱৰ অধিপতি হয় উচ্চ হয় তেও যদি শুভ গ্ৰহৰ লগত বান্ধি যেতিয়া শুভ অৱস্থাত লগ্নৰ পৰা 5th হাউসত ডিউৰিং ট্ৰানজিট কৰিব তেতিয়া ভাল ৰিজাল্ট দিয়ে তেও সুস্থ মগজু হয় সুস্থ মাথা শুভ কৰ্ম ঘৰত হয় সাকসেস পায় কৰ্ম শৰীৰ ভালে থাকে আৰু উৎসাহ বৃদ্ধি হয় আৰু ঠিক তেনেকে যদি অশুভ হয় 6 8 12 নিজ অৱস্থাত ইভিল প্লেনেটৰ লগত যদি জুতি বান্ধে আৰু লগ্নৰ পৰা যেতিয়া 5th হাউসত ট্ৰানজিট কৰিব তেতিয়া তেওঁৰ সন্তানৰ বেমাৰ আজাৰ হোৱা দেখা পোৱা যায় মেডিচিনৰ নামত টকা পইচা খৰচ হ'ব মন শৰীৰ সুস্থ নাথাকিব হাজবেণ্ড আৰু ওয়াইফৰ মাজত সদায় কাজিয়া লাগে এনেকুৱা সৰু সৰু বস্তুবিলাক আমি এইখিনি জানিব লাগিব যে এই একমাহ কি হোৱা সম্ভাৱনা আছে আৰু একৰ্ডিংলি আমি তাৰ প্ৰিকুৱেশ্যন বিলাক কৰিব পাৰো সেইকাৰণে ট্ৰানজিট চোৱা খুবেই দৰকাৰ অকল যে লগ্ন কুণ্ডলীখন চাম যে এনেকুৱা হ'ব তেনেকুৱা হ'ব সেইটো নহয় যে লগ্ন কুণ্ডলীৰ লগত সংযোগ ৰাখি ট্ৰানজিটৰ বহুত মহত্ব আছে আমি ট্ৰানজিটটো চোৱা দৰকাৰ কাৰণ কিয় লগ্নই ঘটনাবিলাক দেখুৱাব ইভেন্ট বিলাক দেখুৱাব দশা অন্তৰ্দশাত আমি ইভেন্টৰ ঘটনা টাইমিংটো বুজি পাম আৰু ট্ৰানজিটৰ সময়ত কেনেকুৱা ধৰণৰ ৰিজাল্ট আহিব পাৰে সেইটো বিষয় থৰলি জানিব পাৰিম একদম সৰু সৰু ফৰ্মুলা হয় আপোনালোকৰ কুণ্ডলীত লগাব আশা কৰো এনেকুৱা সৰু সৰু ভিডিঅ' আপোনালোকক এষ্ট্ৰলজি জনা বুজাৰ অলপ হ'লেও সহায় কৰিব যদি ভাবে যে মোৰ এই চেনেলটো অলপ হ'লেও ইনফৰমেটিভ হয় তেনেহলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব লাইক কৰিব আৰু যদি পাৰে ইয়াক শ্বেয়াৰ কৰি দিব ধন্যবাদ